ৰাতিপুৱা খবৰ পাই ধুবুৰীত নাও ঘটনা দুৰ্ঘটনা ধুবুৰী ফুলবাৰীৰ বিচৰ পিছত 60 জন মানুহ এতিয়ালৈকে কিমান মৰিছে কিমান বাচিছে আমি নাজানো। এই ঘটনাটো বাৰ বাৰ হৈ আছে, আগত মাদাৰটেৰীত হৈছিল, তাৰপিছত মাজুলীত হ'ল, আৰু এতিয়া ধুবুৰীত আকৌ একবাৰ হ'ল আমাৰ ধুবুৰী ফকীৰগঞ্জৰ মাজত। এই বস্তুবিলাক যে বাৰ বাৰ ঘটনাটো হৈ আছে আৰু আমি জানিবলৈ পাইছোঁ এইটো পেছেঞ্জাৰ নাও নাছিল, এইটো আমাৰ চামান এইফালে সেইফালে লৈ যোৱা সেইটো আছিল। এইটো যদি হয় তে গভৰ্ণমেণ্টে এইটোৰ ওপৰত কোনো নিয়ন্ত্ৰণ ৰখা নাই, লাইফ যে ছেভিং যে বস্তুবিলাক থাকে সেইটোও নাই। সেইটোৰ কাৰণে ইমিডিয়েট এটা তদন্ত চৰকাৰে দিব লাগে আৰু ৰিপৰ্ট আমাৰ এজন বিষয়ভোগী হ'ব, তাত এতিয়ালৈকে লাপতা আছে, কি হ'ল তাৰ আমি নাজানো, আৰু আণ্ডাৰ কি চাৰ্কামটাঞ্চ কি যে এজন নিজে ডাঙৰ অফিচাৰ হৈ সেই নাৱৰ ওপৰত উঠিছিল সেইটোৰ কাৰণে এটা তদন্ত হ'ব লাগে। আৰু এই মানুহবিলাকৰ যিমান মৃত্যু হৈছে যিমান ঘৰত যিমান হয় আমি ওপৰৱালাৰ ওচৰত দোৱা কৰি আছোঁ, কম থাকি কম যে ইঞ্জৰি হয় বা কম থাকি কম মানুহ লাপতা হয় মৃত্যু কম হয়, তথাপিও যিমানসকলৰ হেৰুৱাইছে নিজৰ আত্মীয় স্বজনক সেই পাৰ ফেমিলি কমচে কম 10 লাখ টকা কৰি চৰকাৰে সেইসকলক দিব লাগে, এইটো মোৰ ৰিকুৱেষ্ট।